বিশ্বনাথত ভয়ঙ্কর অগ্নিকাণ্ড। বিশ্বনাথৰ এক নং জপৌবাড়ী পুন্নু মাল্লিকৰ বাসগৃহ সম্পূৰ্ণৰূপে যা যায় অগ্নিকাণ্ডত। এই অগ্নিকাণ্ডত পুনুমণ্ডলৰ পত্নী সুমিত্ৰা মল্লিক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। ঘৰত অকলে সুমিত্ৰা মণ্ডল শুই থকা অৱস্থাত আকস্মিক এই দুৰ্ঘটনা সংঘটিত হয়। কথমটি প্ৰাণ ৰক্ষা পৰে সুমিত্ৰাৰ দুই সন্তানৰ। এতিয়ালৈকে অগ্নিকাণ্ডৰ কাৰণ জানিব পৰা হোৱা নাই। অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হৈ জুই নিৰ্বাপন কৰে যদিও ঘৰটো জ্বলি অৱশিষ্টহে থাকি যায়। আমি গম নাপাওঁ, শুনি পেলাই দৌৰি আহিছো। তাৰপিছত ফায়াৰ ব্ৰিগেডত ফোন কৰিছো, ফোন কৰাৰ পিছত কি হৈছে কি নাই, তাৰপিছত ইমিডিয়েট আমি তিনিআলিত গৈছো। কৈছে ফায়াৰ ব্ৰিগেড কৈছে তিনিআলিত ৰখি থাকক, কোনফালে যাব লাগে তেনেকে কৈছে। তেতিয়া মই তাতে ৰখি আছো, ৰখি পেলাই চিগনেল দিছো। তাৰপিছত কোন কোন আছিলে মানুহ ঘৰত, কোন আছে যদি লাগিছে মাকে আৰু ল'ৰা আছে, ল'ৰা সৰু নেকি, ল'ৰা সৰু আছে। মানে কেনেকে জুই লাগিল গম নাপায়, গম নাপাওঁ মানে আমি অলপ অকমান দূৰত আছো। বিশ্বনাথৰ পৰা পলাশ প্ৰিয়ম, ৰিপৰ্ট জিঅ' নিউজ।